গতিকে অকমান খালো, ভাত পানী খাই বুলি অলপ গাড়ীত যাব নোৱাৰে, যদি যদি ৰাখি থয় ইয়াতে মোক ৰাখি থব পাৰে, একো নাই, টেনচন নাই। মঙলবাৰে নিশা বোকাখাটত অভিযান চলালে আৰক্ষীয়ে। উজনি অসমৰ পৰা গুৱাহাটীমুখী নৈশ বাছসমূহত অভিযান চলাই আটক কৰিলে কেইবাগৰাকীও চালকক, বিহিলে জৰিমনা, সুৰাপান কৰি গাড়ী চলাই বুলি অকপট স্বীকাৰোক্তি এগৰাকী চালকৰ। মোহেতো গম নাপাওঁ এনেকুৱা চেক হৈ আছে বুলি, আৰু গম নাপাওঁ, আৰু কাৰণ কেলে এনেও ফাৰ্ষ্ট টাইমটো যিজনে চলায় তেখেতে একদম ধুনীয়া গাড়ী চলাই মেলি আহে, মই শুই লওঁ, ফাৰ্ষ্ট টাইমটো টোপনি নধৰে, সেইটো গতিকে অকণমান খালোঁ, ভাত পানী খাই বুলি অলপ ঘূৰি দিছোঁ। তাৰপিছত এতিয়া নচলাওঁ, এতিয়া মই শুয়ে আছো, বৰ্তমান ৰেষ্ট লৈছোঁ, দিনত মাল চাল উঠাওঁ, গাড়ী ইফালে সিফালে গৈ কেনে মাল চাল উঠাওঁ। এতিয়া যে আপুনি যাব নোৱাৰিব যে গাড়ীত, এইটো কথা গম পাইছে নাই? গাড়ীত যাব নোৱাৰে, যদি যদি ৰাখি থয় ইয়াতে মোক ৰাখি থব পাৰে, একো নাই, টেনচন নাই। আৰক্ষীৰ অভিযানত যাত্ৰীসকল আহুকালৰ সন্মুখীন হয় যদিও এই অভিযান চমক সৃষ্টিৰ বাবে নহয় এক স্থায়ী সমাধানৰ দিশত হোৱাটো বিচাৰিছে যাত্ৰীসকলে। নিশা প্ৰায় 10 বজাৰ পৰা আৰম্ভ হোৱা এই অভিযানটোত কেইবাগৰাকীও চালকক সুৰাসক্ত অৱস্থাত ধৰা পেলাই আৰক্ষীয়ে। সুৰা সেৱন কৰি বাহন চলোৱা চালকসকলক জৰিমনা বিহে অভিযানকাৰী দলটোৱে। যাত্ৰীসকলৰ অসুবিধালৈ লক্ষ্য কৰি সুৰাসক্ত চালকক আটক কৰি আনগৰাকী চালকৰ সৈতে বাছসমূহ গুৱাহাটীলৈ যাব অনুমতি দিয়ে আৰক্ষীয়ে। সেইখনতো 72,000 ফাইন হ'ব, গতিকে আমি অভাগত ৰূপতো যিটো মাননীয় চিফ মিনিষ্টাৰ ছাৰে যিটো ডাইৰেকশ্যন দিছে সেইটো আমি অভাগত ৰূপত এনফৰ্চমেণ্ট ডাইৰেক্টৰ কণ্টিনিউ কৰি ব্যুৰো ৰিপৰ্ট, ডিবি নিউজ।